মা অবিহনে এই জীৱন আধৰুৱা। কথা আৰু আবৃত্তি নিৰ্মালী শৰ্মা। তোৰলৈ বৰকৈ মনত পৰিছে মা, তোৰ অবিহনে জীয়াই থাকিব নোৱাৰা হৈ পৰিছো। মৰি যাব মন, যেতিয়াই তোৰলৈ মনত পৰে মই স্থিৰতা হেৰুৱাই পেলাওঁ। হাজাৰ চেষ্টাটো ব্যৰ্থ হ'ল। তই বা কেনেকুৱা আছিলি দেখিবলৈ, বৰকৈ মন যায় তোক এবাৰ হেঁপাহ পলুৱাই চাবলৈ। তয়ো চাগে মোক লৈ সপোনৰ নাও মেলিছিলি। কি কৰিবি ময়ো ভবাই নাছিলো মাজ বাটতে বঠা হেৰুৱাম বুলি। সপোনৰ নাৱে মোক তুলুং ভুতুং কৰি গৰাত পেলাই দিলে। মই বৰ কষ্ট পাইছো। নামি আহিছে আকৌ বিষাদৰ বৰষুণ জাক। তই নোহোৱাৰ পৰা সেমেকা চকুত সদায়ে বাৰিষা নামে। চাৰিওফালে দুখবোৰে টেটু চেপি ধৰে। মই সঁচাকৈ উভালি পৰিলো। মোক লৈ যাহি তোৰ আচলৰ আঁৰত লুকুৱাই ৰাখিবি। দুখবোৰে মোক নেদেখাকৈ এবাৰ সাৱটি ল না, বৰ ভয় লাগিছে। তোৰ গালত তোৰ হাতেৰে বোলাই দে না। উশাহবোৰ ঘন হ'ব ধৰিছে। অ' মা সোনকালে আহা না, মোৰ সঁচাকৈ বৰ ভয় লাগিছে। অ' মা সোনকালে আহা না, মোৰ সঁচাকৈ বৰ ভয় লাগিছে।